নমস্কার, মই ডক্টৰ মিজল মানকৰ ডিষ্ট্ৰিক্ট মাইক্ৰবায়'লজিষ্ট অৰ্থাৎ জিলা অনুজীৱিত। আজি আমি আলোচনা কৰিব ওলাইছোঁ কাণত হোৱা ইনফেকশ্যনৰ বিষয়ে। এগৰাকী ব্যক্তিৰ কাণত সংক্ৰমণ কি কি কাৰণত হ'ব পাৰে, কাণত সংক্ৰমণ হ'লে কি ধৰণৰ লক্ষণ বা কি ধৰণৰ সমস্যা ব্যক্তিগৰাকী দেখা দিব পাৰে, এনেকুৱা সমস্যা নহ'বলৈ আমি কি কৰা উচিত, আৰু যদি এনেকুৱা সমস্যা হৈছে কি ধৰণৰ উপায় অৱলম্বন কৰি এই সমস্যাৰ পৰা আমি সোনকালে উপশম লাভ কৰিব পাৰোঁ। কাণত তেতিয়াই আপোনাৰ ইনফেকশ্যন হয় যেতিয়া বেক্টেৰিয়া বা ভাইৰাছে আমাক এফেক্ট কৰে, কাৰণ এফেক্ট কৰে আমাৰ এয়াৰ ড্ৰামত এফেক্ট কৰে। বিশেষকৈ ধৰক এয়াৰ ড্ৰাম মানে কাণৰ যিখন মাজৰ অংশ আছে বিশেষকৈ তাত এফেক্ট কৰে, তাৰ ফলত ব্যক্তিগৰাকী কাণ বিষাব পাৰে, তাত ফ্লুইড জমা হ'ব পাৰে। সাধাৰণতে কি হয় আপোনাৰ ৰিষ্ট্ৰ ষ্ট্ৰেইন টিউব অৰ্থাৎ আমাৰ কাণৰ পৰা গলৰ পিছফালে যিডাল আমাৰ সৰু টিউব নলী থাকে সেই নলীডালত ফুলি উঠে, নলীডাল ইনফেকশ্যন হৈ পিনে তাত ফুলি উঠে, নলীডাল ব্লক হয়, তাত ফ্লুইড জমা হয়, তাৰ ফলত ব্যক্তিগৰাকী কাণত বিষ অনুভৱ কৰে বা অন্যান্য লক্ষণসমূহ দেখা দিব পাৰে। এনেকুৱা সমস্যা কি কাৰণত হ'ব পাৰে, এনেকুৱা সমস্যা আপোনাৰ প্ৰথম কথা এলাৰ্জিৰ কাৰণে হ'ব পাৰে, বেছি ঠাণ্ডা লাগিলে হ'ব পাৰে, চাইনাছৰ ইনফেকশ্যন হ'লে হ'ব পাৰে, চাইনাচাইটিছৰ কাৰণে হ'ব পাৰে, বেছি বিজল যদি দেহত বেছি বিজল জমা হয় তেতিয়া হ'ব পাৰে, ধৰক স্মকিং কৰে ব্যক্তিগৰাকীয়ে যদি স্মক কৰা অভ্যাস আছে তেতিয়া হ'ব পাৰে, আপোনাৰ টনচিলৰ কাষৰ কোষসমূহত যদি আপোনাৰ ইনফেকশ্যন হয় বা তাত হাৰ্মফুল বেক্টেৰিয়াসমূহ থাকে বা ব্যক্তিগৰাকী টনচিলাইটিছত ভোগে তেতিয়াও আহিব পাৰে, তাৰপৰা আপোনাৰ কাণলৈ আহিব পাৰে। জলবায়ুৰ পৰিৱৰ্তন, বতৰ পৰিৱৰ্তনৰ কাৰণ এটা কাৰণ হ'ব পাৰে, কেইদিনমান আগতে যদি ব্যক্তিগৰাকী ইতিমধ্যে কাণৰ ইনফেকশ্যনেই হওক বা অন্য বেলেগ ৰোগত ভুগিছে, সেই সংক্ৰমিত ৰোগত ভুগিছে বা বেক্টেৰিয়েল ডিজিজত ভুগিছে, ভাইৰেল ডিজিজত ভুগিছে, সেয়াও আহি আপোনাৰ কাণত ইনফেকশ্যন হ'ব পাৰে পিছলৈ। আপোনাৰ এল্টিটিউড চেঞ্জৰ কাৰণে হ'ব পাৰে বা ঠাণ্ডা বস্তু ব্যৱহাৰ কৰাৰ ফলতো এনেকুৱা সমস্যা আহিব পাৰে। এনেকুৱা সমস্যা হ'লে কি কি অসুবিধা বা লক্ষণ দেখা দিব পাৰে, ব্যক্তিগৰাকীয়ে কাণৰ ভিতৰত বিষ অনুভৱ কৰিব পাৰে বা এটা অস্বস্তিকৰ অনুভৱ কৰিব পাৰে, কাণৰ ভিতৰত প্ৰেছাৰ অনুভৱ কৰিব পাৰে, কাণৰ ভিতৰখন গুমগুমনি বা ফৰফৰণি বা আপোনাৰ হট্টগোল টাইপৰ অনুভৱ কৰিব পাৰে, কাণখন অতিপাত বিষাব বা কাণৰ ভিতৰত আপোনাৰ পোজ জমা হ'ব পাৰে বা কাণৰ পৰা বিজল আপোনাৰ ওলাই আহিব পাৰে কাণৰ বাহিৰলৈ বা পোজ জমা হৈ পিনে, বা ব্যক্তিগৰাকী শুনাত অসুবিধা হ'ব পাৰে বা ব্যক্তিগৰাকী নুশুনা পৰ্যন্ত হৈ যাব পাৰে, এনেকুৱা সমস্যা পৰ্যন্ত আহিব পাৰে। এনেকুৱা সমস্যা নহ'বলৈ কি কৰা উচিত, প্ৰথম কথাটো হ'ল কি আপুনি হাত ধোৱা, আপুনি সঘনাই হাত ধোৱা এটা অভ্যাস কৰি লওক, যাতে যিকোনো বস্তু চোৱাৰ আগতে আপোনাক যিকোনো বস্তু চোৱাৰ পিছত আমি হাত ধোৱাটো এটা আপোনাৰ নিয়মিত অভ্যাস কৰি লওক। বেছি হৈচৈ হৈ থকা শব্দ, বেছি হট্টগোল হৈ থকা ঠাইত বা যি বেছি জনসমাগমপূৰ্ণ ঠাইত আপুনি পৰিত্যাগ কৰক, সেনেকুৱা ঠাইৰ পৰা সেনেকুৱা ঠাইত নাযাব, বা শিশুসকলে মাকৰ গাখীৰ খোৱাটো গাখীৰ খোৱা অভ্যাস কৰাটো খুবেই প্ৰয়োজন, মাকৰ যে গাখীৰ খায়, চিগাৰেট খোৱা যদি আপোনাৰ অভ্যাস আছে চিগাৰেট খোৱা ত্যাগ কৰক। বিশেষকৈ আপোনাৰ এজন ব্যক্তিৰ পৰা আন এজন ব্যক্তিয়ে যিটো চিগাৰেট লৈ খোৱা আমাৰ হেবিট হয়, একেলগে দুই তিনিজনে চিগাৰেট খাই থাকে, এজনে খালে সেই একেটা চিগাৰেটে আৰু বেলেগ এজনে হোপে, সেই ধৰণৰ অভ্যাস আপুনি যদি আছে সেই ধৰণৰ ত্যাগ কৰক। আপোনাৰ যিসমূহ ভেকচিন আমাৰ বজাৰত উপলব্ধ আছে, চৰকাৰীভাৱে যিসমূহ ভেকচিন ল'ব উপদেশ দিয়ে গোটেইসমূহ ভেকচিন আমি আপ টু ডেট হৈ থাকক, ঠাণ্ডাৰ পৰা নিজকে দূৰত ৰাখক, ঠাণ্ডা লগাব নিদিব দেহত, দৈনিক আপোনাৰ নাক আপোনাৰ চেলাইনেৰে ধুৱক, আপোনাৰ নাকৰ ভিতৰখন যাতে ফ্ৰী হৈ থাকে, ক্লিয়াৰ হৈ থাকে, ফ্লু যাতে নহয়, কোনো ধৰণৰ ফ্লু জাতীয় ৰোগ যাতে নহয়, সেইটো কাৰণে নিজকে আপোনাৰ ঠাণ্ডাৰ পৰা আঁতৰত ৰাখক। আপোনাৰ এলাৰ্জেনসমূহ যিসমূহ হেৰিৰ পৰা আপোনাৰ এলাৰ্জি হয় সেইসমূহ বস্তুৰ পৰা নিজকে আঁতৰত ৰাখক, কাণখন পৰিষ্কাৰ আৰু শুকান কৰি ৰাখিব, সেইখিনি কৰক। এতিয়া কওঁ যে আপুনি এনেকুৱা সমস্যা হ'লে কি ধৰণৰ ঘৰুৱা উপায় অৱলম্বন কৰিব পাৰে, প্ৰথম কথা আপুনি অলিভ অইল লগাব পাৰে, অলিভ অইল আপুনি কি গৰম কৰি ল'ব, অকণমান ঠাণ্ডা হ'ব দিব, ঠাণ্ডা হোৱাৰ পিছত আপোনাৰ ডাইৰেক্ট এয়াৰ কেনেলত দিব, ডাইৰেক্ট কাণৰ ভিতৰত যাতে নাযায়, এয়াৰ কেনেলত দিব আৰু যাতে সি বৈ যায় সেনেকুৱা টাইপত দিব, সেইটো কৰি চাব পাৰে, নতুবা আদা গৰম কৰিব পাৰে, আদা গৰম কৰি আপুনি ঠাণ্ডা হ'ব দিব, দি সেনেকৈ এয়াৰ কেনেলত দিব, এয়াৰ কেনেল যাতে সি বৈ যায়, ডাইৰেক্ট যাতে কাণৰ নালাগে সেনেকৈ দিব, আৰু নহৰু ৰস আৰু আপোনাৰ অলিভ অইল মিক্স কৰি আপুনি বইল কৰি ল'ব, বইল কৰি সেনেকৈ এয়াৰ কেনেলত দি আপুনি সেই ধৰণে কৰি চাব পাৰে। এই তিনিটা উপায় যিকোনো এটা কৰিছোঁ নিশ্চয় যদি এনেকুৱা সমস্যা হৈছে আপুনি উপশম লাভ কৰিব। আজিলৈ এইখিনি, পৰৱৰ্তী পৰ্যায়ত আকৌ এটা বেলেগ বিষয়লৈ আপোনাৰ প্ৰস্তুত হ'ম। ধন্যবাদ, নমস্কাৰ।